খুব ভাল অনুভৱ আৰু ৰাইজিং ক্লাবৰ এই অনুষ্ঠান সঁচাকৈ বৰ মহান আৰু বৰপেটা হোলী বিষয়টো আৰু ক'বই নালাগে গোটেই বিশ্ব ঐতিহ্যই চিনি পায় এতিয়া আজিকালি মাধ্যমৰ জৰিয়তে গোটেই পৃথিৱীয়ে দেখা হ'ল গতিকে বৰপেটা এই ৰঙৰ দিনত সমূহ বৰপেটাবাসীলৈ মোৰ সেয়া ভৰা মৰম আৰু ভালপোৱা আৰু গোটেই অসমবাসী ৰাইজলৈ প্ৰাৰ্থনা জনাইছোঁ যাতে আজি এই হোলীয়ে গোটেই আমাৰ যিখিনি আগন্তুক দিনত সকলোৱে হেপী হওক একদম সদায় অহাৰ ইচ্ছা আছিল বম্বেত থাকোঁ আৰু ইয়াত আহিলে মানে সমুজল কাশ্যপ বৰপেটাৰে সম্পদ ইয়াতে মই বহুত কাম কৰিছোঁ তেওঁৰ লগত সদায় কৈ থাকে যে দৌল মহোৎসৱ আহিব লাগিছিল এইবাৰ আহি ওলাইছে ইমান যে ভাল লাগিছে পৰিৱেশটো ইমান ধুনীয়া আৰু সকলোৰে মৰম আদৰ ইমান ইমান বেলেগ ধৰণৰ ইয়াতে আমেজটোৱে বেলেগ খুব বেছি ভাল লাগিছে আৰু খুব ভাল লাগিছে চাই যে নৱপ্ৰজন্মই আচলতে গোটেই হোলী গীতখিনি ইমান ধুনীয়াকৈ আঁকোৱালি লৈছে আৰু শিকিছে আৰু যোগদান কৰিছে প্ৰতিযোগিতাত চ' সকলোকে মই বেষ্ট উইচেছ জনাইছোঁ আৰু মই খুব ভাল পাইছোঁ আজি খুব আনন্দিত খুব ভাল অনুভৱ আৰু ৰাইজিং ক্লাবৰ এই অনুষ্ঠান সঁচাকৈ বৰ মহান আৰু বৰপেটা হোলী বিষয়টো আৰু ক'বই নালাগে গোটেই বিশ্ব ঐতিহ্যই চিনি পায় এতিয়া আজিকালি মাধ্যমৰ জৰিয়তে গোটেই পৃথিৱীয়ে দেখা হ'ল গতিকে বৰপেটা এই ৰঙৰ দিনত সমূহ বৰপেটাবাসীলৈ মোৰ সেয়া ভৰা মৰম আৰু ভালপোৱা আৰু গোটেই অসমবাসী ৰাইজলৈ প্ৰাৰ্থনা জনাইছোঁ যাতে আজি এই হোলীয়ে গোটেই আমাৰ যিখিনি আগন্তুক দিনত সকলোৱে হেপী হওক একদম সদায় অহাৰ ইচ্ছা আছিল বম্বেত থাকোঁ আৰু ইয়াত আহিলে মানে সমুজল কাশ্যপ বৰপেটাৰে সম্পদ ইয়াতে মই বহুত কাম কৰিছোঁ তেওঁৰ লগত সদায় কৈ থাকে যে দৌল মহোৎসৱ আহিব লাগিছিল এইবাৰ আহি ওলাইছে ইমান যে ভাল লাগিছে পৰিৱেশটো ইমান ধুনীয়া আৰু সকলোৰে মৰম আদৰ ইমান ইমান বেলেগ ধৰণৰ ইয়াতে আমেজটোৱে বেলেগ খুব বেছি ভাল লাগিছে আৰু খুব ভাল লাগিছে চাই যে নৱপ্ৰজন্মই আচলতে গোটেই হোলী গীতখিনি ইমান ধুনীয়াকৈ আঁকোৱালি লৈছে আৰু শিকিছে আৰু যোগদান কৰিছে প্ৰতিযোগিতাত চ' সকলোকে মই বেষ্ট উইচেছ জনাইছোঁ আৰু মই খুব ভাল পাইছোঁ আজি খুব আনন্দিত